এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ পংকজ নয়ন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, বিধানসভাত আজি ৰাজ্যপালৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱ গ্ৰহণ সন্দৰ্ভত বিতৰ্ক, কাইলৈ বিত্তমন্ত্ৰীয়ে দাখিল কৰিব 2022-23 বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেট, খিলঞ্জীয়া জনগোষ্ঠী আৰু জনজাতীয় লোকৰ বিশ্বাস পৰম্পৰা আদিৰ সংৰক্ষণ তথা প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰে সুকীয়া বিভাগ গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰা বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলৰ আন্তঃগাঁথনি উন্নয়নত গুৰুত্ব আৰোপ কৰা হৈছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, ৰাজ্যত আজিৰে পৰা হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষা আৰম্ভ, 903টা পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ 4,00,000তকৈও অধিক শিক্ষাৰ্থী, আৰু সাংসাৰিত নিৰ্মাণ এইমছৰ কাম কাজ সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ পৰ্যালোচনা বৈঠক। বাতৰিৰ আৰম্ভণিতে আমি আমাৰ শ্ৰোতাসকলক কোভিড 19ৰ পৰা সুৰক্ষিত হৈ থকাৰ উদ্দেশ্যে 4টা সহজ বিধি মানি চলিবলৈ অনুৰোধ জনাইছো। সম্পূৰ্ণৰূপে প্ৰতিষেধক গ্ৰহণ কৰক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব আৰোপ কৰক। অসম বিধানসভাত আজি ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক প্ৰস্তাৱ গ্ৰহণ সন্দৰ্ভত বিতৰ্ক অনুষ্ঠিত হ'ব। অধিৱেশনৰ প্ৰথম দিনা কালি ৰাজ্যপাল প্ৰফেচৰ জগদীশ মুখীয়ে ভাষণ দি ৰাজ্য চৰকাৰৰ বিভিন্ন কাম কাজৰ আলোকপাত কৰে। কোভিড 19ৰ সংক্ৰমণ ৰোধৰ বাবে চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থাৰ লগতে স্বাস্থ্যখণ্ডৰ উন্নয়ন আৰু মাদক দ্ৰব্যৰ বিৰুদ্ধে অব্যাহত ৰখা যুঁজৰ বিষয়ে ৰাজ্যপালগৰাকীয়ে ভাষণত উল্লেখ কৰে। ইপিনে বিত্তমন্ত্ৰী অজন্তা নেওগে কাইলৈ 2022-23 বিত্তীয় বৰ্ষৰ বাবে ৰাজ্যিক বাজেট উত্থাপন কৰিব। অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে কালি সদনত বাজেট অধিৱেশনৰ কাৰ্যসূচী স্থিৰ কৰি উপদেষ্টা সমিতিৰ প্ৰতিবেদন সন্দৰ্ভত অৱগত কৰায়। অধিৱেশনৰ প্ৰথম দিনটোত সদনত কেইবাখনো বিধেয়ক উত্থাপন কৰা হয় আৰু ইয়াৰ প্ৰায়কেইখনেই হৈছে সংশোধনী বিধেয়ক। বিত্তমন্ত্ৰীয়ে কালি 2021-22 বৰ্ষৰ বাবে পৰিপূৰক দাবী আৰু পৰিপূৰক বিনিয়োজনৰ তালিকাও উত্থাপন কৰে। 1 এপ্ৰিলত বাজেট অধিৱেশনৰ সামৰণি পৰিব। খিলঞ্জীয়া জনগোষ্ঠী আৰু জনজাতীয় লোকসকলৰ বিশ্বাস পৰম্পৰা ইত্যাদিৰ সংৰক্ষণ আৰু প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰে এটা সুকীয়া বিভাগ গঠন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ উপস্থিতিত 30টা জনজাতীয় সংগঠনৰ প্ৰতিনিধিৰ সৈতে হোৱা মত বিনিময় কালত এই কথা প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে অতীজৰে পৰা অসমত বিভিন্ন জনজাতীয় সংস্কৃতিৰ সমন্বয় হৈছে। নতুনকৈ গঠন হ'বলগীয়া বিভাগটোৱে ৰাজ্যখনৰ কৃষ্টি সংস্কৃতিৰ মেটমৰা ভঁৰালটো সংৰক্ষণ আৰু ইয়াৰ উপাদানসমূহৰ বিষয়ে সংৰক্ষণৰ প্ৰচেষ্টা চলাব। প্ৰতিনিধিসকলৰ সৈতে হোৱা কথা বতৰাত মুখ্যমন্ত্ৰীয়ে জনজাতীয় সংগঠনসমূহক পঞ্জীভুক্ত হ'বৰ বাবে আহ্বান জনায়। ইয়াৰ লগতে ৰাজ্য চৰকাৰে এই কৃষ্টি সংস্কৃতিসমূহ নতুন প্ৰজন্মই অধ্যয়ন কৰিব পৰাকৈ কাৰ্যকৰী ব্যৱস্থা ল'ব বুলিও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে। অনাগত সময়ত চৰকাৰে বিভিন্ন জাতি জনগোষ্ঠীৰ শিল্প সংস্কৃতি আদি প্ৰদৰ্শনৰ বাবে এখন বৃহৎ প্ৰদৰ্শনী মুকলি কৰিব বুলি ডঃ শৰ্মাই প্ৰকাশ কৰে। ৰাজ্যৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰত হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাসমূহ আজিৰে পৰা আৰম্ভ হৈছে। মুঠ 903টা কেন্দ্ৰত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ 4,19,000তকৈ অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে। হাই মাদ্ৰাছা পৰীক্ষাত 11,200তকৈও অধিক শিক্ষাৰ্থী অৱতীৰ্ণ হৈছে। বিগত বৰ্ষসমূহৰ দৰে এইবাৰো পৰীক্ষা কেন্দ্ৰত মোবাইল ফোনকে ধৰি বিভিন্ন বৈদ্যুতিক সামগ্ৰী নিষিদ্ধ কৰা হৈছে। আনহাতে পৰীক্ষা চলি থকাৰ সময়ত অভিভাৱকসকল পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ আঁতৰত থাকিব লাগিব। কোভিডৰ বাবে যাতে কোনো পৰীক্ষাৰ্থী অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে সকলো পৰীক্ষা কেন্দ্ৰতে আছুতীয়া কক্ষৰ ব্যৱস্থা কৰা হৈছে। একেদৰে কাইলৈৰ পৰা ৰাজ্যত উচ্চতৰ মাধ্যমিকৰ কলা বিজ্ঞান বাণিজ্য আৰু বৃত্তিমূলক শাখাৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব। মুঠ 796টা পৰীক্ষা কেন্দ্ৰত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত হ'ব। কলা শাখাত 1,64,000তকৈও অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হোৱাৰ বিপৰীতে বিজ্ঞান শাখাত 34,400তকৈও অধিক পৰীক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ সমূহ পৰীক্ষাৰ্থীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। লগতে তেওঁ পৰীক্ষা সুকলমে সম্পাদন কৰিবলৈ শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক পৰীক্ষাত নিয়োজিত সকলোৰে সহযোগিতা কামনা কৰিছে। ৰাজ্যসভাত কালি উত্তৰ পূৰ্বাঞ্চল উন্নয়ন মন্ত্ৰালয়ৰ কাম কাজ সন্দৰ্ভত আলোচনা হয়। আলোচনাত অংশগ্ৰহণ কৰি আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে বিজেপি চৰকাৰৰ শাসনকালত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি ধাৰণা সলনি হৈছে। তেওঁ কয় যে অঞ্চলটোত ব্যাপক বিনিয়োগ হৈছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অঞ্চলটোৰ আন্তঃগাঁথনিৰ উন্নয়নত গুৰুত্ব আৰোপ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বলিষ্ঠ নেতৃত্বই উত্তৰ পূৰ্বাঞ্চলৰ জৈৱ বৈচিত্ৰ্যক সুৰক্ষিত কৰিবলৈ আৰু অঞ্চলটোক জৈৱিক প্ৰাণকেন্দ্ৰলৈ ৰূপান্তৰ কৰাৰ ক্ষেত্ৰত অনুপ্ৰাণিত কৰা বুলিও শ্ৰীসোণোৱালে উল্লেখ কৰে।
প্ৰধানমন্ত্ৰী মোদী অসম ভ্ৰমণলৈ আহোঁতে কৃষ্ণচূড়া গছৰ সৌন্দৰ্য দেখি আপ্লুত হোৱাৰ লগতে সমগ্ৰ অসমতে কৃষ্ণচূড়াৰ পুলি ৰোপণ কৰিবলৈ কিদৰে উদগনি যোগাইছিল সেই বিষয়েও কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সদনৰ মজিয়াত প্ৰকাশ কৰে। ইয়াৰ পূৰ্বে আলোচনাৰ পাতনি মেলি কংগ্ৰেছৰ সাংসদ ৰিপুণ বৰাই কয় যে কংগ্ৰেছ চৰকাৰে নিজৰ শাসনকালত উত্তৰ পূৰ্বাঞ্চলত উন্নয়নৰ হকে ভালেমান ব্যৱস্থা গ্ৰহণ কৰিছিল। উত্তৰ পূৰ্বাঞ্চল উন্নয়ন মন্ত্ৰালয় গঠন কৰাৰ বাবে অটল বিহাৰী বাজপেয়ীৰ প্ৰচেষ্টাৰ প্ৰশংসা কৰি সাংসদগৰাকীয়ে বৰ্তমানৰ চৰকাৰখনে অটল বিহাৰী বাজপেয়ীৰ পৰিকল্পনা দুৰ্বল কৰা বুলি অভিযোগ তোলে। তেওঁ লগতে বৰ্তমানৰ চৰকাৰে উত্তৰ পূৰ্বাঞ্চলত কোনো বৃহৎ পৰিকল্পনা আৰম্ভ কৰা নাই বুলিও অভিযোগ কৰে। 2015 চনত অসমৰ ৰাজহুৱা খণ্ডৰ দুটা কোম্পানী বন্ধ কৰা বুলিও সাংসদগৰাকীয়ে অভিযোগ কৰে। তেওঁ লগতে বিজেপিয়ে ৰাজ্য চৰকাৰৰ গুৰুত্ব লাঘৱ কৰিছে আৰু অন্যান্য সংস্থাসমূহত উদগনি যোগাইছে বুলি কয়। আলোচনাত ভাগ লৈ তৃণমূল কংগ্ৰেছৰ সুস্মিতা দেৱে পৰিস্থিতিতন্ত্ৰ আৰু পৰিৱেশৰ বিষয় দুটা উত্থাপন কৰি উত্তৰ পূৰ্বাঞ্চলত অবৈধ কয়লা খনন এটা বৃহৎ প্ৰত্যাহ্বান বুলি মন্তব্য কৰে। সাংসদগৰাকীয়ে আন্তঃৰাজ্যিক সীমা বিবাদৰ কথা উল্লেখ কৰি কয় যে এই সম্পৰ্কীয় ওজৰ আপত্তি নিষ্পত্তি কৰাৰ বাবে উত্তৰ পূৰ্বাঞ্চল উন্নয়ন মন্ত্ৰালয়ে এটা কাৰ্যালয় স্থাপন কৰা উচিত। ডি এম কেৰ তিৰুচি শিৱাই সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ কথা উল্লেখ কৰি কয় যে উত্তৰ পূৰ্বাঞ্চলত আইনখনৰ বলৱতৰ বিষয়ে পুনৰ বিবেচনা কৰাৰ সময় আহি পৰিছে। আলোচনাত অংশগ্ৰহণ কৰি চি পি আই এমৰ ঝৰ্ণা দাস বৈদ্যই কয় যে উত্তৰ পূৰ্বাঞ্চল উন্নয়ন মন্ত্ৰালয়ে অঞ্চলটোৰ সৰ্বাংগীন উন্নয়নৰ বাবে পৰ্যাপ্ত পুঁজি যোগান ধৰা উচিত। বিজেপিৰ সাংসদ ভুৱনেশ্বৰ কলিতাই বিৰোধী পক্ষৰ অভিযোগ খণ্ডন কৰি কয় যে প্ৰকল্প ৰূপায়ণৰ ক্ষেত্ৰত ইউ পি এ চৰকাৰ আৰু বৰ্তমানৰ চৰকাৰৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে। তেওঁ কয় যে বিজেপি চৰকাৰে অকল প্ৰকল্প ঘোষণা কৰাত বিশ্বাস নকৰি নিৰ্দিষ্ট সময়ৰ ভিতৰত সেইসমূহৰ ৰূপায়ণত গুৰুত্ব আৰোপ কৰাৰ বাবেই প্ৰকল্প ৰূপায়ণৰ প্ৰক্ৰিয়া খৰতকীয়া হৈ উঠিছে। তেওঁ লগতে উত্তৰ পূৰ্বাঞ্চলত কোভিড 19 মহামাৰীৰ সময়ছোৱাত গ্ৰহণ কৰা ব্যৱস্থাৰ বাবে চৰকাৰৰ ভূয়সী প্ৰশংসা কৰে। দলৰ আন এগৰাকী সাংসদ কামাখ্যা প্ৰসাদ তাছাই কয় যে বিজেপি চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ হকে অবিৰতভাৱে কাম কৰি আছে। তেওঁ কয় যে অঞ্চলটোৰ বুনিয়াদী সা সুবিধা আৰু যোগাযোগ ব্যৱস্থা পূৰ্বৰ তুলনাত উন্নত হৈছে আৰু ইয়াৰ ফলত জনসাধাৰণৰ জীৱন সুচল হৈ পৰিছে। একেধৰণৰ মত প্ৰকাশ কৰি বিজেপিৰ ৰাকেশ সিনহাই কয় যে বৰ্তমানৰ চৰকাৰে ভালেমান আন্তঃগাঁথনিমূলক কাম সম্পূৰ্ণ কৰিছে আৰু ইয়াৰ ফলত অঞ্চলটোৰ সামগ্ৰিক উন্নয়ন নিশ্চিত হৈছে। আলোচনাত ভাগ লৈ AIADMKৰ ডঃ এম থাম্বিদুৰাই উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নত গুৰুত্ব আৰোপ কৰাৰ সময় আহি পৰিছে বুলি মন্তব্য কৰে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল AR নিউজ গুৱাহাটী আৰু নিউজ অন AR এপযোগেও শুনিব পাৰিব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কালি এখন বৈঠকত চাংচাৰিত নিৰ্মীয়মান এইমছৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰে। জনতা ভৱনত অনুষ্ঠিত বৈঠকখনত তেওঁ এইমছ গুৱাহাটীৰ বিভিন্ন দিশ সন্দৰ্ভত প্ৰতিষ্ঠানখনৰ সঞ্চালক ডঃ ৰামজী সিঙৰ সৈতে আলোচনা কৰে। এই আলোচনাত এইমছ গুৱাহাটীৰ ফেকাল্টি ডঃ মানসী ভট্টাচাৰ্য আৰু অধীক্ষক অভিযন্তা জয়ন্ত শৰ্মাৰ লগতে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ বিশেষ কৰ্তব্যৰত বিষয়া পমী বৰুৱা উপস্থিত থাকে। দেশত কাইলৈৰ পৰা 12-14 বছৰ বয়সৰ কিশোৰ কিশোৰীসকলক কোভিডৰ প্ৰতিষেধক প্ৰদান কৰা হ'ব। তদুপৰি 60 বছৰ ঊৰ্ধৰ লোকসকলকো কোভিডৰ সতৰ্কতামূলক পালি প্ৰদান কৰা হ'ব। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মাণ্ডাভিয়াই কালি এই কথা প্ৰকাশ কৰি শিশু থকা পৰিয়াল আৰু 60 বছৰৰ ওপৰৰ লোকসকলক প্ৰতিষেধক গ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছে। কালি এটা টুইটযোগে শ্ৰীমাণ্ডাভিয়াই কয় যে শিশুসকলক সুৰক্ষিত হ'লেহে দেশ সুৰক্ষিত হ'ব। উল্লেখযোগ্য যে কালি কেন্দ্ৰই বিজ্ঞানীসকলৰ সৈতে কেইবালানি আলাপ আলোচনাৰ অন্তত 12-14 বছৰ বয়সৰ কিশোৰ কিশোৰীসকলৰ বাবে অহা 16 মাৰ্চৰ পৰা কোভিড প্ৰতিষেধক প্ৰদান কৰাৰ সিদ্ধান্তৰ বিষয়ে ঘোষণা কৰে। এই প্ৰতিষেধক 2008, 2009, আৰু 2010 চনৰ ভিতৰত জন্মগ্ৰহণ কৰা তথা ইতিমধ্যে 12 বছৰ বয়স অতিক্ৰম কৰা কিশোৰ কিশোৰীসকলক প্ৰদান কৰা হ'ব। হায়দৰাবাদৰ বায়লজিকেল ইভান্সে প্ৰস্তুত কৰি উলিওৱা কৰ্বভেক্স প্ৰতিষেধক তেওঁলোকক দিয়া হ'ব। কোভিড প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত ইতিমধ্যে 14 বছৰৰ ওপৰৰ কিশোৰ কিশোৰীসকলক প্ৰতিষেধক প্ৰদান কৰি থকা হৈছে। চৰকাৰে লগতে কোভিড প্ৰতিষেধকৰ সতৰ্কতামূলক পালি গ্ৰহণৰ বাবে কেতবোৰ চৰ্ত উঠাই লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। সেই অনুসৰি এতিয়াৰে পৰা 60 বছৰ ঊৰ্ধৰ যিকোনো ব্যক্তিয়ে এই পালি গ্ৰহণ কৰিব পাৰিব। পূৰ্বতে কেৱল 60 বছৰ ঊৰ্ধৰ বিভিন্ন ৰোগত আক্ৰান্ত লোকসকলহে সতৰ্কতামূলক পালি প্ৰদান কৰা হৈছিল। ইপিনে দেশত বৰ্তমানলৈকে কোভিড প্ৰতিষেধকৰ 180,36,00,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে 15-18 বছৰ বয়সৰ কিশোৰ কিশোৰীসকলৰ মাজত 5,59,00,000তকৈও অধিক প্ৰথম পালি প্ৰতিষেধক আৰু 3,82,00,000তকৈও অধিক দ্বিতীয় পালি প্ৰতিষেধক প্ৰদান কৰা হৈছে। তদুপৰি দেশত এতিয়ালৈকে 3,13,00,000ৰো অধিক সতৰ্কতামূলক পালি প্ৰদান কৰা হৈছে।
ৰাজ্যৰ কোভিড পৰিস্থিতি ভালেখিনি উন্নত হৈছে। ৰাজ্যখন ক্ৰমশঃ কোভিড মুক্ত হোৱাৰ দিশে অগ্ৰসৰ হৈছে। কালিৰ দিনটোত ৰাজ্যত মাত্ৰ দুজন লোকৰ শৰীৰতহে কোভিডৰ সংক্ৰমণ ধৰা পৰে। সম্প্ৰতি সংক্ৰমণৰ হাৰ হৈছে 0.12%। ইপিনে ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.89% হৈছে। ৰাজ্যখনত কালি দুজন লোক কোভিডৰ পৰা সুস্থ হৈ উঠে। ৰাজ্যত বৰ্তমান 17 চিকিৎসাধীন কোভিড ৰোগী আছে। কালিৰ দিনটোতো ৰাজ্যত কোভিড 19 কোনো লোকে প্ৰাণ হেৰুওৱা নাই। কামৰূপ জিলাৰ চাংচাৰিত যোৱা নিশা বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হয়। সেনা চাউনি থকা নতুৱানাচা পাহাৰত লগা এই জুই নিৰ্বাপনৰ বাবে সেনা জোৱানসকলে চেষ্টা চলায়। অৱশেষত পুৱতি নিশা অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণ কৰে। লাভলিনা বৰগোহাঁইসহ ভাৰতৰ 5 মহিলা বক্সাৰে কালি জৰ্ডানৰ আমানত অনুষ্ঠিত এছিয়ান যুৱ আৰু জুনিয়ৰ বক্সিং চেম্পিয়নশ্বিপত 5 সোণৰ পদক অৰ্জন কৰে। লাভলিনা বৰগোহাঁয়ে 69 ওজনৰ শাখাত এই পদক লাভ কৰে। ভাৰতে এই প্ৰতিযোগিতাত 8 সোণ, 7 ৰূপ আৰু 6 ব্ৰঞ্জসহ মুঠ 21 পদকেৰে অভিযান সামৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে অৰূপ কুমাৰ শৰ্মাই। 12-14 বছৰৰ বয়সৰ শিশুৰ কোভিড টীকাকৰণ কাইলৈ আৰম্ভ হোৱা আৰু 60 বছৰৰ ঊৰ্ধৰ নাগৰিকসকলক সতৰ্কতামূলক পালি দিয়াৰ ক্ষেত্ৰত থকা আনুষংগিক ৰোগৰ ব্যৱস্থাটো প্ৰত্যাহাৰৰ বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বেছিভাগ কাকতে ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অসম কাকতে অসম চৰকাৰে নগাঁও কাগজকল আৰু কাছাৰ কাগজকলৰ ভূমিসহ সমস্ত সা সম্পত্তি ক্ৰয় কৰিব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত কৰা মন্তব্যক প্ৰথম পৃষ্ঠাত স্থান দিছে। আমাৰ অসম আৰু দ্য চেণ্টিনেল কাকতেও একেটা বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। অসমীয়া প্ৰতিদিন কাকতে ইউক্ৰেইনৰ ৰাজধানী কিয়েভত ৰাছিয়াৰ আক্ৰমণ অব্যাহত থকাৰ বাতৰি প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমীয়া খবৰ কাকতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিৰাপত্তা উপদেষ্টা জেক ছুলিভানে ৰাছিয়াক সহায় কৰাৰ কোনো পদক্ষেপ নলবলৈ চীনক সকীয়াই দিয়াৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। নিয়মীয়া বাৰ্তা কাকতে 5 ৰাজ্যত ঘৰুৱাই বৃদ্ধি পাব 8,00,000 টকালৈ শিৰোনামেৰে বিত্তমন্ত্ৰী অজন্তা নেওগে সদনত 67,443,00,000 অধিক টকাৰ পৰিপূৰক দাবী মঞ্জুৰি উত্থাপন কৰাৰ বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে লাভলিনা বৰগোহাঁয়ে চীনৰ হাংজাউত হ'বলগীয়া এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। দৈনিক জনমভূমি কাকতে ৰাজ্য চৰকাৰে 1,00,000 নিবনুৱাক নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতিৰ অংশ হিচাপে শীঘ্ৰেই 64,000 পদত নিযুক্তি দিব বুলি এটা বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত কাকতে কোভিড মহামাৰীৰ 3 ঢৌত পৰ্যটন খণ্ডৰ সৈতে জড়িত 2,15,00,000 লোকে কৰ্মসংস্থাপন হেৰুওৱা বুলি কেন্দ্ৰীয় মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে কালি সংসদত দিয়া তথ্যৰ বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দি আছাম ট্ৰিবিউন কাকতে ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীয়ে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ প্ৰথম দিনা দিয়া ভাষণত অসম চৰকাৰে সীমা সমস্যা নিষ্পত্তিৰ হকে পদক্ষেপ লৈছে বুলি উল্লেখ কৰাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। দ্য চেণ্টিনেল কাকতেও একেটা বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে। কাকতখনে অৰুণাচলত 65,000 অধিক চাকমা হাজং শৰণাৰ্থী থকা বুলি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে বিধানসভাত সদৰি কৰা তথ্যক প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য গুৰুত্বপূৰ্ণ বাতৰিৰ ভিতৰত আছে চীনৰ পৰা সামৰিক অস্ত্ৰ বিচাৰিছে ৰাছিয়াই, আজিৰ পৰা হাইস্কুল হাইমাদ্ৰাছা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা, ৰাজ্যসভাত 2 প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বিজেপি মিত্ৰজোঁটে, ৰাজ্যত অব্যাহত আছে গৰুৰ চোৰাং সৰবৰাহ, এইমছৰ গুৱাহাটীৰ সঞ্চালকৰ সৈতে স্বাস্থ্যমন্ত্ৰীৰ বৈঠক, মুদ্ৰাস্ফীতি 13.11% বৃদ্ধি ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ অৰূপ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌবাৰ পঢ়ি দিছো। বিধানসভাত আজি ৰাজ্যপালৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱ গ্ৰহণ সন্দৰ্ভত বিতৰ্ক, কাইলৈ বিত্তমন্ত্ৰীয়ে দাখিল কৰিব 2022-23 বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেট। খিলঞ্জীয়া জনগোষ্ঠী আৰু জনজাতীয় লোকৰ বিশ্বাস, পৰম্পৰা আদিৰ সংৰক্ষণ তথা প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰে সুকীয়া বিভাগ গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰা বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলৰ আন্তঃগাঁথনি উন্নয়নত গুৰুত্ব আৰোপ কৰা হৈছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। ৰাজ্যত আজিৰে পৰা হাইস্কুল শিক্ষান্ত আৰু হাইমাদ্ৰাছা পৰীক্ষা আৰম্ভ, 903 পৰীক্ষা কেন্দ্ৰত অৱতীৰ্ণ 4,00,000তকৈও অধিক শিক্ষাৰ্থী আৰু চাংচাৰিত নিৰ্মীয়মান এইমছৰ কাম কাজ সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ পৰ্যালোচনা বৈঠক। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।
এ আকাশবাণী গুৱাহাটীৰ মহাবাহুৰ প্ৰাগজ্যোতিষপুৰ।